Hello everyone, welcome to Assamese classroom and myself Ankur. Today I will try to give you explanation of the fourth part of this chapter. Madam rides the bus. So let's start. This is the part one. Then this is the second. This is the third. Where is the fourth? Where is the fourth? This is the fourth. Won't your mother be looking for you? The conductor asked when he gave the girl her ticket. তো কণ্ডাক্টৰজনে ভালকৈ সুধিছে যে কি won't your mother be looking for you? তোমাৰ মায়ে তোমাক নিবিচাৰিব নেকি? The conductor asked when he gave the girl her ticket. তো টিকেটটো মানে ঘূৰি যাবলৈ যেতিয়া টাউনৰ পৰা ঘূৰি যাবলৈ টিকট দিছে তেতিয়া সুধিছে no one will be looking for no one will be looking for me, she said. গতিকে তাই কৈছে কি ভালকৈ কৈছে কি নাই কোনেও মোক বিচাৰি নুফুৰে. The bus started and again there were the same wonderful sights. তো বাছখন ষ্টাৰ্ট হ'ল আৰু সেই আহোঁতে যিখিনি তাই উপভোগ কৰিছিলে সেই একেখিনি বস্তুকে উপভোগ কৰিবলৈ পালে. While he was not bored in the slightest and greeted everything with the same excitement she had felt the first time. তো তাই অকণো আমনিও নালাগিলে আৰু কি হ'ল তাই সেই যিটো এক্সাইটমেণ্টত প্ৰথমতে বাছখনত উঠি আহিছিলে যিটো এক্সাইটমেণ্টত বাহিৰলৈ চাই আহিছিলে সেই একেটা এক্সাইটমেণ্টতে তাই ঘূৰি যাওঁতেও সেইখিনি উপভোগ কৰি গৈছে. But suddenly she saw a young cow lying dead by roadside just where it had been struck by some fast moving vehicle. তাৰপাছত কি দেখিলে হঠাতে কি দেখিলে she saw a young cow lying dead by the roadside. তো ৰাস্তাৰ কাষতে এটা গৰু মৰি থকা দেখিলে just where it had been struck by some fast moving vehicle. হয়তো খুব স্পীডত যোৱা ভেহিকল মানে যান বাহনে ইয়াক খুন্দিয়াই থৈ গৈছে. Isn't that the same cow that ran in front of the bus on our trip to town? চি আক্স দ্য কণ্ডাক্টৰ. কণ্ডাক্টৰজনক কি সুধিলে যে কি এইটো সেই গৰুটোৱে নহয় জানো যিটো গৰু আমি ঘূৰি আহোঁতে যে সেই খুব তাই হাঁহিছিলে গৰুটো দেখি হৰ্ণ বজাওঁতে আঁতৰি নগৈছিলে দৌৰি আহিছিলে সেই গৰুটো হয় নহয় সুধিছে. দ্য কণ্ডাক্টৰ ন' ডেড. কণ্ডাক্টৰজনে মূৰটো পেলালে. এণ্ড চি ৱাজ অভাৰকম উইথ ছেডনেছ. আৰু তেতিয়া তাইৰ মানে খুব দুখ লাগিলে. What had been a lovable, beautiful creature just a little while ago had now suddenly lost its charm and its life and looked so horrible, so frightening as it lay there, legs spread-eagled, a fixed stare in its lifeless eyes, blood all over. তো কি কৈছে? What had been a lovable, ইমান ধুনীয়া বিউটিফুল ক্ৰিয়েচাৰ এটা তো অলপ সময় আগতে খুব জঁপিয়াই মেলি আছিলে সেইটো কি হ'ল তাৰ যিটো চাৰ্ম তাৰ যিটো সেই দৌৰি থকাৰ যিটো আছিলে সেইটো মানে মৃত হোৱা কথাটো কৈছে আৰু সেইটো হেৰাই গ'ল. আৰু কি কৈছে লেগছ স্প্ৰিডেগেল্ড লেগছবিলাক ভৰি ভাগিছে হয়তো. এ ফিক্সড ষ্টেয়াৰ ইন ইটছ লাইফলেছ আইজ. তো তাই তাৰ জীৱ নোহোৱা বা শৰীৰটোত কি আছিলে আত্মা নোহোৱা শৰীৰটো চকুকেইটা চিৰদিনৰ বাবে জাপ খাই গৈছিলে. ব্লাড অল অভাৰ. তো চব ব্লিডিং হৈ আছিলে খুব তেজ ওলাই আছিলে. The bus moved on. The memory of the dead cow haunted her, dampening her enthusiasm. She no longer wanted to look out the window. আৰু কি ক'লে বাছখন গৈ থাকিল আৰু সেই যিটো তাৰ মেমৰি আছিলে স্মৃতি আছিলে গৰুটো মৃত্যু হোৱাটো সেইটো তাইৰ উদ্যমটো যিটো উদ্যম আছিলে বাছত অহা বাহিৰলৈ চাই অহা সেইটোত বাধা দিলে বা তাই খুব দুখ লাগিছিলে. চি ন' লংগাৰ ৱান্টেড টু লুক আউট দ্য উইণ্ড' তো বাহিৰলৈ তাই চাবলৈ বিচৰা তেতিয়াৰ পৰা নাছিলে আৰু. চি ছেড ডাষ্ট গ্লুইড to her seat until the bus reached her village at 3:40. She stood up and stretched herself. Then she turned to the conductor and said, "Well, sir, I hope to see you again." আৰু কি ক'লে তেনেকৈ তাই বহি গ'ল তাই চিটত until the bus reached her village at 3:40. মানে 3:40 তাই গাঁও নোপোৱালৈকে তাই তাতে বহি গ'ল. তাই বাহিৰলৈ নাচালে আৰু সেইটো যিটো বেয়া লাগিলে তাইৰ. হাণ্টেড মানে ৰিটাৰ্ণ ৰিপিটেডলি টু হাৰ মাইণ্ড ৱাজ ইম্পচিবল টু ফৰগেট. তো আমি যে সি আগতে পাইছিলোঁ হাণ্টেড মানে তো দ্য মেমৰি অফ দ্য ডেড কাউ হাণ্টেড হাৰ মানে সেইটো মেমৰি তাই মনত ভাহি আহিয়ে আছে পাৰে প্ৰতি. চি ষ্টুড আপ এণ্ড ষ্ট্ৰেচ হাৰ চেল্ফ দেন চি টাৰ্ণ টু দ্য কণ্ডাক্টৰ এণ্ড ছেইড, ৱেল ছাৰ, আই হোপ টু চি ইউ এগেইন. আৰু কি ক'লে তাই তাৰপিছত ঘৰৰ ওচৰ পালেহি আৰু তো তাৰ থিয় হ'ল আৰু কণ্ডাক্টৰজনক ক'লে কি ৱেল ছাৰ, আই হোপ টু চি ইউ এগেইন. আপোনাক আকৌ দেখা পাম মানে তাই নামিলে আৰু অ'কে মাডাম হি আনচাৰ্ড হাৰ স্মাইলিং. আৰু কি ক'লে সি কণ্ডাক্টৰজনে হাঁহি মুখে তাইক ক'লে অ'কে মেডাম, হুৱেন এভাৰ ইউ ফিল লাইক এ বাছ ৰাইড
কাম এণ্ড জইন আছ এণ্ড ডোণ্ট ফৰগেট টু ব্ৰিং ইউৰ ফেয়াৰ। আৰু কি ক'লে, তুমি যেতিয়া এটা বাছ যাত্ৰা কৰিব বিচাৰা আহিবা আৰু আমাৰ লগত সংগ দিবা এণ্ড ডোণ্ট ফৰগেট টু ব্ৰিং ইউৰ ফেয়াৰ, আৰু তোমাৰ সেই পইচাটো আনিবলৈ নাপাহৰিবা কিন্তু, তেনেকৈ কণ্ডাক্টৰজনে কৈ উঠালে। চি লাভড এণ্ড জাম্প ডাউন ফ্ৰম দ্য বাছ, তাই হাঁহিলে আৰু বাছখনৰ পৰা নামি গ'ল জাপ মাৰি। দেন ৱে চি ৱেণ্ট ৰানিং ষ্ট্ৰেইট ফৰ হোম, তাৰপিছত ঘৰলৈ গৈছে তাই। When she entered her house, she found her mother awake and talking to one of Vali's aunts. আৰু ঘৰত যেতিয়া পালেগৈ তাইৰ মাকে কি কৰি আছে, এগৰাকী ভালিৰ আণ্ট, খুৰীয়েক পেহীয়েক এনেকুৱা কোনোবা হ'ব, তো কথা পাতি আছে। তেওঁ ক'ৰ পৰা, ফ্ৰম চাউথ ষ্ট্ৰীট, দক্ষিণৰ ৰাস্তাটোৰ দক্ষিণৰ ফালৰ। দিছ আণ্ট ৱাজ এ ৰিয়েল কেটাৰ বক্স। কেটাৰ বক্স মানে খুব কথা বেছিকৈ কোৱা মানুহ, তো গতিকে খুব বেছিকৈ কথা কয়। নেভাৰ ক্লজিং হাৰ মাউথ ওৱান চি ষ্টাৰ্টেড টেকিং, এবাৰ মুখ মেলিলে আৰু তেওঁ মুখ চাপ নাখায়, মানে ইমানেই কথা কয়, সেইটো কথা কৈছে। চ' কৈছে কি, নেভাৰ ক্লজিং হাৰ মাউথ ওৱান চি ষ্টাৰ্টেড টকিং। এণ্ড হুৱে হেভ ইউ বিন ছেইড হাৰ আণ্ট হুৱেন ভালি কাম ইন। আৰু যেতিয়া ভালি গ'ল, ঘৰলৈ সোমাই গ'ল, তেতিয়া সেই আণ্টগৰাকী মানে খুৰীয়েক পেহীয়েক এনেকুৱা কোনোবা হ'ব, কি সুধিছে যে হুৱে হেভ ইউ বিন, তুমি ক'ত আছিলা। চি স্প'ক ভেৰি কেজুৱেলি, তাই ক'লে ভালকৈ কৈ দিলে কথাটো, নট এক্সপেক্টিং এ ৰিপ্লাই, কোনো ৰিপ্লাই নিবিচাৰাকৈ তাই কথাটো ক'লে। চ' ভালি জাষ্ট স্মাইল এণ্ড হাৰ মাদাৰ এণ্ড আণ্ট ৱেণ্ট অন উইথ দেয়াৰ কনভাৰ্চেশ্যন। তো তাহাঁতি মাকে আৰু খুৰীয়েকে খুব কিবা কনভাৰ্চেশ্যন এটা কৰি আছিলে, কথা পাতি আছিলে, তো ভালি গুচি গ'ল, তেওঁলোকে সেই কনভাৰ্চেশ্যনটো কণ্টিনিউ কৰিলে, মানে মাক আৰু খুৰীয়েক বা পেহীয়েক কোন হ'ব আৰু। য়েছ ইউ আৰ ৰাইট হাৰ মাদাৰ ছেইড, আৰু মাকে ক'লে যে হয় আপুনি ঠিকেই কৈছে। ছ' মেনি থটছ ইন আৱাৰ মিডছ এণ্ড ইন দ্য ৱৰ্ল্ড আউটছাইড, হাউ কেন উই পচিবলি ন' এবাউট এভৰিথিং। তো কি কৈছে যে আমি বাহিৰৰ জগতখনৰ কথা বহু কথা আমি নাজানোৱেই। হাউ কেন উই পচিবলি ন' এবাউট এভৰিথিং, আমি সকলো কথানো কেনেকৈ জানিম। এণ্ড ইভেন ৱেন উই ডু ন' এবাউট ছামথিং উই অফেন কাণ্ট আণ্ডাৰষ্টেণ্ড ইট কমপ্লিটলি, কেন উই। আৰু এইটো কথা কৈছে যে কি, এণ্ড ইভেন ৱেন উই ডু ন' ছামথিং, আমি যদিও কিবা এটা জানো, উই অফেন কাণ্ট আণ্ডাৰষ্টেণ্ড ইট কমপ্লিটলি, আৰু আমি কি কৈছে যে যদিও জানো কিন্তু ভালদৰে বুজি নাপাওঁ। কেন উই ইয়াতে সেইটো টেক কুৱেশ্যন ইউজ কৰিছে, টেক কুৱেশ্যন তো পাইছা চাগে তোমালোকে হয়তো। অ' য়েছ ব্ৰিগেড ভালিয়ে কি ক'লে যে হয়, মানে তাই কথাবিলাক শুনি আছে বুলি এওঁলোকে ভবা নাছিলে, কিন্তু তাই মানে হেৰি কৰিলে, ৰেচপণ্ড কৰিলে। হোৱাট আক্স দ্য মাদাৰ, মাকে ক'লে কি, মাকেতো আচৰিত হৈছে, মানে আচলতে তেওঁলোকে কথা পাতিছে, ভালিয়ে যে শুনি আছে সেইটো কথা মাকে ভবা নাই। হোৱাট ইজ ডেট ইউ চে, আৰু তুমি সেইটো কি ক'লা। ভালিয়ে কৈছে কি, ছেইড ভালিয়ে ক'লে আই ৱাজ জাষ্ট এগ্ৰিং উইথ হোৱাট ইউ ছেইড এবাউট থিংছ হেপেনিং উইদাউট আৱাৰ নলেজ। আৰু কি ক'লে, মই সেইটো কথাতহে একমত হৈছোঁ যে হোৱাট ইউ ছেইড এবাউট থিংছ হেপেনিং উইদাউট আৱাৰ নলেজ, তো কেনেকৈ আমি নজনাকৈ কিছুমান ঘটনা ঘটি থাকে। জাষ্ট এ চিট অফ এ গাৰ্ল চি ইজ, said her aunt, and yet look how she pokes her nose into our conversation, just as though she were a grown lady. তো সেই আনগৰাকী কৈছে যে কি, চোৱাচোন তাই কেনেকৈ আমাৰ কনভাৰ্চেশ্যনটো, আমাৰ কথা বতৰাটোত মন দি আছে, পক্স আৰু ন'জ যোনটো মানে সেই কথাখিনি শুনি থকাৰ কথালৈ কৈছে, টেক্স এন ইণ্টাৰেষ্ট ইন ছামথিং ডেট ডাজন্ট কনচাৰ্ণ হাৰ। তো ইণ্টাৰেষ্ট দি থকাটো কথা কৈছে, তেওঁলোকৰ কথা বতৰাত ইণ্টাৰেষ্ট দি থকাটো ক'বলৈ কি কৈছে, যে পক্স আৰু ন'জ ইন টু আৱাৰ কনভাৰ্চেশ্যন জাষ্ট এজ দ' চি ৱেৰ এ গ্ৰ'ন লেডি, এনেকুৱাকৈ কৈছে যে তাই যেন এজনী খুব ডাঙৰ ছোৱালীহে হৈছে ইমান কথা শুনিবলৈ। ভালি স্মাইল টু হাৰ চেল্ফ, ভালিয়ে নিজৰ মাজতে হাঁহিলে। চি ডিডেণ্ট ৱান্ট দেম টু আণ্ডাৰষ্টেণ্ড হাৰ স্মাইল, কিন্তু তাই সেই মানুহকেইগৰাকী মাক আৰু খুৰীয়েক বা পেহীয়েকে তাইৰ হাঁহিটোৰ যিটো অন্তৰালত যিখিনি কথা লুকাই আছে সেইখিনি দিবলৈ বিচৰা নাছিলে। বাট দেন দেয়াৰ ৱাজন্ট মাছ চান্স অফ ডেট ৱাজ দেয়াৰ। আৰু তাৰপাছত কি আছিলে, তাৰপাছত আৰু তাই তেওঁলোকৰ সেই কথা শুনিবলৈ বিশেষ চান্স পোৱা নাছিলে, হয়তো তাই আঁতৰি গৈছিলে। তো সেইটো হ'ল ষ্টৰিটো অভাৰঅল। তো ইয়াতে আমি ভালি নামৰ ছোৱালীজনীয়ে কেনেকৈ তাই ফাৰ্ষ্ট বাছ ৰাইডিংটো কৰিছিলে, বাছ যাত্ৰাটো কৰিছিলে সেইটো পালোঁ। তো তাই আউটছাইড ৱৰ্ল্ডখনৰ লগত কেনেকৈ চিনাকি হৈছিলে গাঁৱৰ বাহিৰৰ, সেইখিনি আমি পালোঁ। তো এইটো কি দিছে, ট্ৰেন্সলেটেড ফ্ৰম দ্য তামিল বাই K.S. সুন্দৰম, ইলাষ্ট্ৰেটেড বাই R.K. লক্ষ্মণ। তো এইটো ক'ৰ পৰা ট্ৰেন্সলেট কৰা হৈছে, ট্ৰেন্সলেটেড ফ্ৰম তামিল বাই K.S. সুন্দৰম। K.S. সুন্দৰমৰ তামিল গল্পটোৰ পৰা সেইটো ইংৰাজীলৈ অনুবাদ কৰা হৈছে। তো দিছ ইজ দ্য ষ্টৰি এণ্ড উইল ডিছকাছ এবাউট দ্য কুৱেশ্যন এণ্ড এনচাৰ অফ দিছ চেপ্টাৰ ইন দ্য নেক্সট ভিডিঅ'। So thank you.